Dispur আৰক জালত পৰিছে গাড়ী চুৰি চক্র ট্ৰেভেল এজেন্সীৰ নামত গাড়ী চুৰি আৰক্ষী জালত ঋষি ৰাজখোৱা গিয়েৰাব এজেন্সীৰ মালিক ঋষি ৰাজখোৱা গ্ৰেপ্তাৰ কৰা হৈছে বিভিন্ন স্থানৰ পৰা উদ্ধাৰ কৰা হৈছে 10 খনকৈ গাড়ী গাড়ী ভাড়া দিয়াৰ নামত বিক্ৰী কৰিছিল ঋষি ৰাজখোৱাই পুনৰবাৰ জনাইছো Dispur আৰক্ষী জালত পৰিছে গাড়ী চুৰি চক্র ট্ৰেভেল এজেন্সীৰ নামত গাড়ী চুৰি কৰা হ'ল আৰক্ষী জালত পৰিছে ঋষি ৰাজখোৱা গিয়েৰাব এজেন্সীৰ মালিক ঋষি ৰাজখোৱা গ্ৰেপ্তাৰ কৰা হৈছে বিভিন্ন স্থানৰ পৰা উদ্ধাৰ কৰা হৈছে 10 খনকৈ গাড়ী গাড়ী ভাড়া দিয়াৰ নামত বিক্ৰী কৰিছিল ঋষি ৰাজখোৱাই কোনে কি